নমস্কাৰ, মই ইন্দ্ৰাণী কলিতা, সহকাৰী অধ্যাপিকা শিক্ষা বিভাগৰ। আজি আমি প্ৰথম ষান্মাসিকৰ 7 নম্বৰ অধ্যায় মূল্যবোধ শিক্ষাৰ ওপৰত আলোচনা কৰিম। এই অধ্যায়টোত আমি কি কিনো পঢ়িবলৈ বা কি কিনো জানিম তাৰ বিষয়ে অলপ আমি জানি লওঁ। প্ৰথমে আমি মূল্যবোধনো কি, হোৱাট ইজ ভেলিউ, তাৰ বিষয়ে আমি ইয়াতে অলপ আলোচনা কৰিম। তাৰপিছত মূল্যবোধৰ বৈশিষ্ট্যসমূহৰ বিষয়ে আলোচনা কৰিম। এতিয়া মূল্যবোধৰ লগত জড়িত হৈ আছে মূল্যবোধ শিক্ষা। আমি যদি মূল্যবোধ জানো তেহে আমি মূল্যবোধ শিক্ষাৰ বিষয়ে জানিব পাৰিম। তাৰপিছত আমি এই অধ্যায়টোত মূল্যবোধ শিক্ষা, ইয়াৰ প্ৰয়োজনীয়তা আৰু এই মূল্যবোধ শিক্ষা কি ধৰণে স্কুলীয়া শিক্ষা বা অন্যান্য শিক্ষাৰ পাঠ্যক্ৰমত আমি যোগ কৰি শিশুৰ ডেভেলপমেণ্টৰ এটা শিশুৰ সৰ্বাংগীন ডেভেলপমেণ্ট কৰাত কি ধৰণে মূল্যবোধ শিক্ষাই যোগদান কৰে সেই বিষয়ে আমি আলোচনা কৰিম। এতিয়া প্ৰথমে আমি আলোচনা কৰিম মূল্যবোধনো কি, হোৱাট আৰ ভেলিউজ বা মিনিং অফ ভেলিউ এডুকেশ্যন। শিক্ষাটো আমি পিছত কৈ প্ৰথমতেনো মূল্যবোধ কি তাৰ বিষয়ে অকণ আলোচনা কৰিম। ভেলিউজ আৰ দ্য নৰ্মছ অফ বিহেভিয়াৰ which have been evolved during the course of time in the social, moral and spiritual fields. এটা কৈছে যে মূল্যবোধ হ'ল আমাৰ আচৰণৰ আদৰ্শ, আৰু এই আদৰ্শসমূহ আমি ক'ৰ পৰা পাওঁ, আমি জীৱনৰ দৈনন্দিন চলি থকা সময়ৰ যিখিনি সামাজিক, আমাৰ নৈতিক, আমাৰ আধ্যাত্মিক, এই সকলো ক্ষেত্ৰৰ পৰা এই মূল্যবোধসমূহ আমি আহৰণ কৰোঁ আমাৰ জীৱনত। সমাজত যি ধৰণৰ মূল্যবোধ বা যি ধৰণৰ আচাৰ ব্যৱহাৰ চলি আহিছে সেই সকলোবোৰ আমি আহৰণ কৰোঁ আমাৰ জীৱনত। আমি শিকি থকা পদ্ধতিত, আমি আমাৰ দৈনন্দিন জীৱনত যিখিনি সামাজিক, নৈতিক, আধ্যাত্মিক ক্ষেত্ৰত যিখিনি আমি আচৰণ আমি আহৰণ কৰোঁ সেই হ'ল এক প্ৰকাৰৰ মূল্যবোধ। এই আচৰণৰ আদৰ্শসমূহে আমি মূল্যবোধ বুলি ক'ব পাৰোঁ। এতিয়া মূল্যবোধ এজন ব্যক্তিৰ জীৱনত বা ব্যক্তিৰ জীৱনৰ লক্ষ্য উপনীত হ'বলৈ সন্নিহিত হৈ থাকে। মূল্যবোধ নহ'লে এজন ব্যক্তিৰ ব্যক্তিত্বত গঠন কেতিয়াও নহয়। মানুহ এজন সৎ মানুহ হ'বলৈ হ'লে সদায় মূল্যবোধৰ জ্ঞান থাকিব লাগিব। সেইকাৰণে কোৱা হৈছে যে ভেলিউজ আৰ দ্য ক'ৰ অফ ওৱানছ পাৰ্চনেলিটি। মূল্যবোধ এজন মানুহৰ ব্যক্তিত্ব গঠন কৰাত মূল্যবোধে সদায় সহায় কৰে। ইট ইজ পিয়'ৰলি একুৱায়াৰ্ড কেৰেক্টাৰ উইচ নিডছ ট্ৰেইনিং এণ্ড গাইডেন্স। মূল্যবোধ হ'ল এজন ব্যক্তিৰ ব্যক্তিত্বৰ মূল বিষয়বস্তু। ইটছ এ ক'ৰ অফ ওৱানছ পাৰ্চনেলিটি। আৰু মূল্যবোধ যদি নাথাকে মানুহৰ জীৱনত তেতিয়াহ'লে সেই ব্যক্তিজন আচলতে সৎ ব্যক্তি বুলি ক'ব পৰা নাযায়। কাৰণ এজন মানুহ, এজন ব্যক্তি সমাজত সৎ হৈ আগবাঢ়ি যাবলৈ হ'লে তেওঁৰ নিজৰ জীৱনত মূল্যবোধ ধাৰণা থাকিব লাগিব। ই প্ৰকৃততে এটা অৰ্জিত চৰিত্ৰ। ডেট মিনছ ইট ইজ পিয়'ৰলি একুৱায়াৰ্ড কেৰেক্টাৰ। আমি এই মূল্যবোধ আমি সমাজৰ লগত থাকি, আমি সমাজৰ লগত জড়িত যিখিনি আধ্যাত্মিক বা নৈতিক গুণ আছে সেই সকলোৰ পৰা আমি আহৰণ কৰোঁ, আৰু এই গুণসমূহ আমি প্ৰশিক্ষণৰ দ্বাৰা থ্ৰু ট্ৰেইনিং এণ্ড গাইডেন্স, নিৰ্দেশনা আৰু প্ৰশিক্ষণৰ দ্বাৰা এই গুণসমূহ আমি উন্নত কৰিব পাৰোঁ। আমাৰ মূল্যবোধ আমি যিখিনি আহৰণ কৰোঁ সমাজৰ পৰা সেই মূল্যবোধখিনি আমাৰ জীৱনত কি ধৰণে আমি যুগুত কৰি নিব পাৰোঁ বা কি ধৰণে আমি হাউ উই কেন এপ্লাই ডেট ভেলিউজ ইন আৱাৰ লাইফ, সেই বস্তুখিনি থ্ৰু প্ৰপাৰ ট্ৰেইনিং, প্ৰশিক্ষণ আৰু নিৰ্দেশনাৰ দ্বাৰাহে আমি কৰিব পাৰোঁ। এতিয়া আমি মূল্যবোধনো কি ইমান সময়ে আমি গম পালোঁ। এতিয়া মূল্যবোধৰ বৈশিষ্ট্যসমূহনো কি তাৰ বিষয়ে অলপ জানো আহক। ভেলিউজ আৰ দ্য গাইডিং প্ৰিন্সিপলছ অফ লাইফ which gives direction to one's strivings. মানুহৰ জীৱনৰ সঠিক দিশ প্ৰদৰ্শনৰ কাৰণে মূল্যবোধ লাগে।
মানুহৰ জীৱনৰ প্ৰকৃততে দিশ প্ৰদৰ্শক হিচাপে আমি মূল্যবোধটো আমাৰ জীৱনত লাগে। ভেলিউজ আৰ নট ষ্টেটিক, মূল্যবোধ কেতিয়াও একেই হৈ নাথাকে। এই মূল্যবোধৰ যিখিনি ধাৰণা আছে সময়ৰ লগে লগে এই মূল্যবোধসমূহ সলনি হৈ আহে। সেইকাৰণে ইয়াতে কোৱা গৈছে যে ভেলিউজ আৰ নট ষ্টেটিক, ভেলিউজ আৰ ক্ৰাইটেৰিয়া অফ ডিজায়াৰেবিলিটি অৰ ষ্টেণ্ডাৰ্ডছ অফ প্ৰিফাৰেন্স জাজমেণ্ট অৰ চইচ এণ্ড আৰ নট ৰুলছ অফ কণ্ডাক্ট। ইয়াতে কোৱা হৈছে যে মূল্যবোধ হ'ল বাঞ্ছনীয় নিয়ম বা আদৰ্শ অথবা অগ্ৰাধিকাৰৰ মানদণ্ড, বিবেচনা বা বাছনি, কিন্তু কৰ্মৰ নীতি নহয়। মূল্যবোধ কেতিয়াও ৰুলছ অফ কণ্ডাক্ট, কৰ্মৰ নীতি হ'ব নোৱাৰে। ই হ'ল মানুহৰ বিবেচনাৰ পৰা বা মানদণ্ড, জীৱনৰ মানদণ্ডৰ পৰা নিয়ম, যিখিনি আমি আদৰ্শ, জীৱনৰ নিয়ম বা আদৰ্শ আমি পালন কৰি আহোঁ, সেইখিনিৰ পৰা আমি মূল্যবোধ পাওঁ। কিন্তু ইটছ নট এ ৰুল অফ কণ্ডাক্ট, এইখিনি কৰ্মৰ নীতি হ'ব নোৱাৰে। মূল্যবোধ কেতিয়াও আমাৰ জীৱনৰ দৈনন্দিন কৰ্মৰ নীতি হিচাপে উপনীত হ'ব নোৱাৰে। ভেলিউজ অকুপাই দ্য চেণ্ট্ৰেল পজিশ্যন উইদিন এন ইণ্ডিভিজুৱেলছ পাৰ্চনেলিটি মেকআপ এণ্ড কগনিটিভ ছিষ্টেম। ইয়াতে কৈছে যে মূল্যবোধ ব্যক্তিৰ ব্যক্তিত্বৰ গঠনৰ কেন্দ্ৰস্থল আৰু বোধ শক্তিৰো। ইয়াতে কৈছে যে ভেলিউজ অকুপাই দ্য চেণ্ট্ৰেল, আমাৰ প্ৰত্যেকজন ব্যক্তিৰ জীৱনৰ ব্যক্তিত্ব গঠনত মূল্যবোধে এক কেন্দ্ৰস্থল। ইটছ লাইক এন ডেভেলপমেণ্ট, ইটছ এন চেণ্ট্ৰেল পজিশ্যন, আমাৰ জীৱনৰ এটা মূল ধাৰা আমাৰ মূল্যবোধে গঠিত কৰি আহিছে। মূল্যবোধ এজন জীৱনৰ, এজন মানুহৰ ব্যক্তিত্ব গঠনৰ বাবে কিমান জৰুৰী, সেই কথাষাৰ আমি ইয়াতে গম পালোঁ। ভেলিউজ ডিটাৰমাইন বোথ এটিটিউডছ এণ্ড বিহেভিয়াৰ, আমাৰ জীৱনৰ যিখিনি দৈনন্দিন জীৱনৰ আমাৰ মানুহৰ যিখিনি দৃষ্টিভংগী, যিখিনি আচৰণ, ভেলিউজ ইট ডিটাৰমাইনছ বোথ এটিটিউডছ এণ্ড বিহেভিয়াৰ, আমাৰ জীৱনৰ যিখিনি দৃষ্টিভংগী আৰু আচৰণ আছে এই সকলোবোৰ ইট ডিটাৰমাইনছ বাই ভেলিউ। এই আমাৰ যিখিনি মূল্যবোধ আছে, এই মূল্যবোধৰ দ্বাৰাহে আমি জানিব পাৰোঁ যে আমাৰ জীৱনৰ আদৰ্শ বা আমাৰ দৃষ্টিভংগী কি ধৰণৰ হ'ব, এই মূল্যবোধৰ দ্বাৰা আমি জানিব পাৰোঁ। এই মূল্যবোধে আমাক তাৰমানে নিৰ্দিষ্টভাৱে আমি জীৱনত কোনটো আমাৰ জীৱনশৈলী কি ধৰণৰ হ'ব, কোনটো কাম আমি কৰিব লাগে, কোনটো কৰিব নালাগে, এই সকলোবোৰ জানো আমি মূল্যবোধৰ দ্বাৰা। এটিটিউডছ আৰ ফাংচনছ অফ ভেলিউজ, দৃষ্টিভংগী হ'ল মানুহৰ কৰ্মস্বৰূপ। আমাৰ যিখিনি দৃষ্টিভংগী আছে সেই সকলোবোৰ মানুহৰ জীৱনৰ এটা কৰ্মস্বৰূপ। ভেলিউজ আৰ দ্য ৰিজাল্টছ অফ ছ'চিয়েটেল ডিমাণ্ডছ, ভেলিউজ আৰ লাৰ্ণড এণ্ড ডিটাৰমাইণ্ড বাই কালচাৰ, ছ'চাইটি, ইনষ্টিটিউশ্যনছ এণ্ড পাৰ্চনেল এক্সপিৰিয়েঞ্চ। এতিয়া ক'লে, ইয়াতে কি ক'লে, যে আমাৰ যিখিনি মূল্যবোধ আছে এই মূল্যবোধবোৰ কি ধৰণে গঠিত হয়, মূল্যবোধ কেনেকৈ মানুহৰ জীৱনলৈ আহিছে, থ্ৰু ছ'চিয়েটেল ডিমাণ্ডছ, সামাজিকভাৱে যিখিনি আমাক আমাৰ জীৱনত জৰুৰী সেই ডিমাণ্ডছ, সেই ছ'চিয়েটেল ডিমাণ্ডছ, থ্ৰু ডেট ছ'চিয়েটেল ডিমাণ্ডছ উই গেট ভেলিউজ। আমি এতিয়া যদি আমাৰ সমাজত, আমি নাও ফৰ এন এক্সাম্পল, আমি সমাজত এজন চিভিক, উই শ্বুড ন' দ্য চিভিল চেন্স, চিভিক চেন্সেছ, আমাৰ ৰেছপনচিবিলিটি, আমাৰ ডিউটি টুৱাৰ্ডছ আৱাৰ ছ'চাইটি, এই সকলোবোৰ বস্তু আমি ক'ৰ পৰা পাম, থ্ৰু ভেলিউজ। এই ভেলিউজ, দিছ ভেলিউজ আৰ ইনকালকেটেড, আমাৰ মাজত এই মূল্যবোধসমূহ কেনেকৈ আহে, থ্ৰু আৱাৰ ফেমিলি, থ্ৰু আৱাৰ স্কুল এণ্ড থ্ৰু দ্য ইনষ্টিটিউশ্যনছ অৰ দ্য ছ'চাইটি, সমাজ, আমাৰ ঘৰৰ পৰা, আমাৰ শিক্ষা অনুষ্ঠানৰ পৰা। আৰু সেইটোৱে কৈছে যে ভেলিউজ আৰ লাৰ্ণ এণ্ড ডিটাৰমাইণ্ড বাই কালচাৰ, আমাৰ সংস্কৃতি, আমাৰ সমাজ, ছ'চাইটি, ইনষ্টিটিউশ্যনছ, আমি যিখন অনুষ্ঠানত পঢ়োঁ, আৰু পাৰ্চনেল এক্সপিৰিয়েঞ্চ, আমাৰ দৈনন্দিন জীৱনত বহুত ধৰণৰ অভিজ্ঞতা হৈ আহে। আমি প্ৰত্যেকটো কাম কৰোঁতে আমি নতুন কিবা বস্তু, নতুন কিবা শিকিব পাৰোঁ, নতুন কিবা জানিব পাৰোঁ, এই সকলোৰ পৰা যিখিনি বস্তু আহৰণ কৰে, এই সকলোৰ পৰা আমাৰ মূল্যবোধবোৰ
নির্ধারিত হয়। আমাৰ জীৱনৰ তাৰমানে দৈনন্দিন কৰ্মশৈলী বা দৈনন্দিন যি ফ্ৰম মাই পাৰ্চনেল এক্সপিৰিয়েঞ্চ দৈনন্দিন জীৱনৰ যিখিনি আমাৰ অভিজ্ঞতা হৈ থাকে এই সকলো দ্বাৰা আমি আমাৰ মূল্যবোধ নিৰ্ধাৰণ কৰোঁ। এইখিনিয়ে হ'ল মূল্যবোধৰ বৈশিষ্ট্য। এতিয়া আমি মূল্যবোধৰ বিষয়ে ইমান সময় গম পালোঁ যে মূল্যবোধনো কি, ইয়াৰ বৈশিষ্ট্য কেনেকুৱা, মূল্যবোধ ক'ৰ পৰা আহে, মূল্যবোধ কাৰ লগত জড়িত হৈ আছে, এই সকলোবোৰ আমি এতিয়া গম পালোঁ যে মূল্যবোধ সহজভাৱত ক'ব গ'লে যে মূল্যবোধ আমাৰ জীৱনধাৰাৰ এটা সদায় চলিত জীৱনত মূল্যবোধ হিচাপে আমি এটা ইটছ এ ভেলিউ, ইটছ এন ছ'চিয়েলি এপ্ৰুভড ডিজায়াৰ এণ্ড গ'লছ, আমাৰ যিটো সমাজে আমাক সেই মূল্যবোধখিনি ধাৰণ কৰাত সহায় কৰে। এতিয়া এই মূল্যবোধখিনি যে আমি জানিলোঁ, এই মূল্যবোধখিনি আমি শিক্ষাত কি ধৰণে ব্যৱহাৰ কৰিব পাৰিম বা আমি শিক্ষাৰ দ্বাৰা মূল্যবোধ এজন ব্যক্তিক বা এজন শিশুক কি ধৰণে আমি দিব পাৰিম, শিক্ষাই কি ধৰণেনো মূল্যবোধ দিয়াত সহায় কৰে তাৰ বিষয়ে আমি আৰু জানিম। আৰু সেইটোৱে হ'ল ভেলু এডুকেশ্যন। হোৱাট ইজ ভেলু এডুকেশ্যন? এতিয়া আমি যদি এশাৰীত কওঁ, ভেলু এডুকেশ্যন ইজ দ্য ট্ৰেইনিং অফ হাৰ্ট এণ্ড মাইণ্ড, মন আৰু মগজুৰ যিটো আমাৰ প্ৰশিক্ষণ দিয়া হয়, দেট ইজ ভেলু এডুকেশ্যন। এতিয়া মূল্যবোধ বুলি ক'লে আমি কি কেনেধৰণৰ এক্সাম্পল দিব পাৰোঁ? যি ধৰণে আমি ক'ব পাৰোঁ যে অবিডিয়েঞ্চ, চিনচিয়াৰিটি, টলাৰেঞ্চ, এই সকলোবোৰ হ'ল মূল্যবোধৰ এটি উদাহৰণ। আৰু এই মূল্যবোধৰ উদাহৰণবোৰ শিক্ষাৰ দ্বাৰা আমি মন আৰু মগজুক এটা প্ৰশিক্ষণ দি মূল্যবোধ শিক্ষা এজন শিশুৰ পাঠ্যক্ৰমৰ দ্বাৰা অন্তৰ্ভুক্ত কৰিব পাৰোঁ। ইট এনেবলছ দ্য চিলড্ৰেন টু আণ্ডাৰষ্টেণ্ড বাই গিভিং ভেলিউজ এণ্ড ভাৰ্চিউজ। মূল্যবোধ শিক্ষাই জীৱনৰ মূল্যসমূহ এজন শিশুক পথ প্ৰদৰ্শক হিচাপে দেখুৱাই দিয়ে। এজন শিশু সুস্থ শিশু বা সবল শিশু হ'ব হয় কি ধৰণে নিজৰ জীৱন ধাৰণা যি ধৰণে নিজৰ জীৱনটো আগবঢ়াই নিব বা নিজে কি ধৰণে এজন সুস্থ সবল ব্যক্তি হ'ব পাৰিব তাৰ বিষয়ে মূল্যবোধ শিক্ষাই পাঠ্যক্ৰমৰ দ্বাৰা শিক্ষিত কৰে এজন শিশুক। ইট ইজ দ্য ডেলিবাৰেট ইফৰ্ট টু ইম্পাৰ্ট এ পজিটিভ এণ্ড ডিজায়াৰেবল ভেলু অৰিয়েণ্টেশ্যন থ্ৰু এডুকেশ্যনেল প্ৰচেছ। কি ইয়াতে ক'লে যে ইটছ এ ডেলিবাৰেট ইফৰ্ট, শিক্ষাৰ দ্বাৰা আমি জানি শুনি, ইটছ এ ডেলিবাৰেট ইফৰ্ট, আমি জানি শুনি শিক্ষাৰ দ্বাৰা এই মূল্যবোধ আমি কণ কণ শিশুৰ মাজত দিব পাৰোঁ, দিব লাগে। আৰু কিয় লাগে? কাৰণ এই মূল্যবোধসমূহে এটা সময়ত এই শিশুসকলক সৎ মানুহ হিচাপে বা দক্ষ মানুহ হিচাপে পৰিগণিত কৰাত সহায় কৰিব। আৰু এই সমাজত যদি সৎ মানুহ বা দক্ষ মানুহ হিচাপে পৰিগণিত নিজকে কৰিব লাগে, তেতিয়াহ'লে নিজৰ জীৱনত মূল্যবোধৰ অতিকৈ প্ৰয়োজন। ভেলু এডুকেশ্যন হেল্পছ ইন দি মেণ্টেল, ফিজিকেল, মৰেল, ছ'চিয়েল এণ্ড স্পিৰিচুৱেল ডেভেলপমেণ্ট অফ এ চাইল্ড। আমি ক'ব পাৰোঁ যে মানসিকভাৱে, দৈহিকভাৱে, নৈতিকভাৱে, সামাজিকভাৱে আৰু আধ্যাত্মিকভাৱে এই সকলোবোৰ দিশত এজন শিশুক আগবঢ়াই নিয়াৰ, তাৰ ডেভেলপমেণ্ট, টু ডেভেলপ ইন অল দি এছপেক্টছ অফ লাইফ, গোটেই জীৱনৰ সকলো দিশত আগবঢ়াই নিয়াত মূল্যবোধ শিক্ষাই সহায় কৰে। এতিয়া আমি ইমানখিনি এই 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 চৰ্চা এই কথাষাৰ বা এই চিন্তা চৰ্চাৰ পৰা আমি গম পালোঁ যে মূল্যবোধ শিক্ষানো কি আৰু মূল্যবোধ শিক্ষা কিয়, আমি কি ধৰণে মূল্যবোধ শিক্ষাৰ লৈ এজন শিশুক মানুহ হিচাপে পৰিগণিত কৰিব পাৰোঁ। এতিয়া আমি মূল্যবোধ শিক্ষাৰ উদ্দেশ্যসমূহনো কি, মূল্যবোধ শিক্ষা কিয় দিব লাগে, সেই বিষয়ে আমি অলপ জানো আহক। প্ৰথমে, টু মেক পিপল আণ্ডাৰষ্টেণ্ড দ্য ইম্পৰ্টেঞ্চ অফ ভেলিউজ ইন হিউমেন লাইফ। মানুহৰ জীৱনত মূল্যবোধৰ প্ৰয়োজনীয়তাৰ বিষয়ে জানিবৰ কাৰণে মূল্যবোধ শিক্ষা দিয়া জৰুৰী।
মূল্যবোধ শিক্ষাই এজন মানুহক মানুহৰ জীৱনত মূল্যবোধৰ যিখিনি উপকাৰিতা বা যিখিনি ইম্পৰ্টেঞ্চ আছে দে কেন আণ্ডাৰষ্টেণ্ড থ্ৰু ভেলু এডুকেশ্যন টু ট্ৰেইন দেম টু বিকাম ৰেছপনচিবল চিটিজেন ইন পাৰ্চনেল এজ ৱেল এজ ইন ছ'চিয়েল লাইফ মূল্যবোধ শিক্ষাৰ আন এটা উদ্দেশ্য হৈছে কি এজন শিশুক প্ৰশিক্ষণ দিয়া আৰু কি ধৰণৰ প্ৰশিক্ষণ দিব পাৰে so that they can become responsible citizen in personal as well as in social life nije ejon bhal manhu hisabe nijor responsibility teolukor no ki ki he bikhoye jana nijor through their personal life and through their social life samajikot samajik dikhot no teor nijor ki ki karjo husi ase ba nijor jibonot ki ki koribologia kam ase tar bikhoye obogoto kore mulyobod shikhay to develop proper attitude towards one's own self and fellow beings mulyobod shikhay ejon hihuk ba ejon byaktik okol nijoke phalke rakhai nikike ba nije nijo ki dhorone phal manu hisabe agborhai lobo loi jabo okol heitue nikikay to be good to the fellow beings mane mulyobod shikhar dwara anor logoto ki dhorone phal চিন্তা চৰ্চা বা ভাল ৰিলেশ্যনশ্বিপ নিজ ভাল ৰিলেশ্যনশ্বিপ গঢ় দি তোলাত সহায় কৰে এই মূল্যবোধ শিক্ষাৰ দ্বাৰা টু এপ্ৰিচিয়েট দ্য বেচিক প্ৰিন্সিপলছ অফ মেজৰ ৰিলিজনছ অফ দ্য ৱৰ্ল্ড দিছ ইজ দ্য মেইন আমি ক'ব পাৰোঁ যে মূল্যবোধ শিক্ষাৰ এটা মূল উদ্দেশ্য এইটো কি কাৰণত আজিৰ সমাজত আমি দেখিছোঁ যে ৰিলিজন লৈ সকলো ধৰণৰ ভাইলেঞ্চ ইজ গোয়িং অন ইন দি ৱৰ্ল্ড অনলি বিকজ অফ ৰিলিজন এটা ৰিলিজনে আনটো ৰিলিজনৰ লগত মিলিব নোৱাৰে বা তেওঁলোকে দে ডোণ্ট একচেপ্ট ওৱান ৰিলিজন উইথ দ্য এনাদাৰ আৰু সেইকাৰণে কি হয় এই সকলো ধৰণৰ ভাইলেঞ্চ ৱাৰ যুদ্ধ বিগ্ৰহ সকলো সমাজত হয় এই মূল্যবোধ শিক্ষা যদি প্ৰকৃততে পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰি শিকাব পৰা যায় এজন শিশুক তেতিয়াহ'লে কি হ'ব দে কেন এপ্ৰিচিয়েট দ্য বেচিক প্ৰিন্সিপল অফ ৰিলিজন সকলো ধৰ্ম তেওঁলোকৰ কাৰণে এক হ'ব আৰু সেই জ্ঞান দিব পৰা পাঠ্যক্ৰমে আচলতে মূল্যবোধ শিক্ষাৰ মূল উদ্দেশ্য বুলি আমি ক'ব পাৰোঁ টু ৰাইজ এভ' প্ৰেজুডিচেছ অন ৰিলিজন লেংগুৱেজ ছেক্স কাষ্ট অৰ ক্ৰীড এই সকলো ধৰণৰ ধৰ্ম বৈষ্ণতা যিটো কয় যে ওৱান ৰিলিজন হেট এনাদাৰ ৰিলিজন এটা লেংগুৱেজে আনটো এটা ভাষাৰ লোকে আনটো ভাষাৰ লোকক সদায় ভাল বেয়া কটু ভাষা কৈ আহিছে বা ইন ৰিগাৰ্ডছ অফ ছেক্স যদি আমি কওঁ দ্য থাৰ্ড জেণ্ডাৰ যি বুলি কয় তেওঁলোকক সদায় প্ৰতাৰণা কৰি আহিছে এই সমাজত এই সকলোবোৰ বেয়া কাম চলি আহিছে কিন্তু ইফ উই কেন ইনকালকেট দ্য ভেলু এডুকেশ্যন প্ৰপাৰলি যদি আমি ভেলু এডুকেশ্যন মূল্যবোধ শিক্ষা সঁচাকৈয়ে আমি পাঠ্যক্ৰমৰ দ্বাৰা সৰু সৰু শিশুক বা উঠি অহা শিশুক আমি দিব পাৰোঁ আৰু এই কথা নহয় যে মূল্যবোধ শিক্ষা অকল সৰু শিশু দেট ইজ ইন দ্য প্ৰাইমেৰী ষ্টেজ অৰ ইন দ্য ছেকেণ্ডেৰী ষ্টেজ বাট ইট শ্বুড অলছো বি ইনক্লুডেড ইন দি হায়াৰ ষ্টেজ কাৰণ মানুহৰ মানসিকতা সদায় ইট বিকামছ স্মল ৱেন দে গ্ৰ'জ আপ আৰু সেইকাৰণে সৰুতে সৰু শিশুসকলৰ মানসিকতা সদায় বহল দৃষ্টিভংগীৰেই থাকে কিন্তু তেওঁলোকে ডাঙৰ হোৱাৰ লগে লগে তেওঁলোকৰ দৃষ্টিভংগী সলনি হৈ আহে আৰু সেইকাৰণে কৈছে যে ভেলু এডুকেশ্যন শ্বুড বি ইনক্লুডেড ইন অল দি এছপেক্টছ অফ এডুকেশ্যন কেৰিকুলামৰ সকলো ফ্ৰম প্ৰাইমেৰী ছেকেণ্ডেৰী হায়াৰ সকলোতে ভেলু এডুকেশ্যন মূল্যবোধ শিক্ষা দিয়াটো অতিকৈ জৰুৰী আৰু তেতিয়াহে এই সকলোবোৰ চিন্তাধাৰাৰ পৰা আনটো ৰিলিজন ছেক্স কাষ্ট ক্ৰীড এই সকলোকে প্ৰতাৰণা কৰাৰ পৰা তেওঁলোক এজন এজন ব্যক্তি বা এজন শিশু তেওঁলোকে আগবাঢ়ি আহিব তেওঁলোকে সকলোকে দ্য পিপল ইৰেস্পেক্টিভ অফ দিয়াৰ কাষ্ট ক্ৰীড ছেক্স ৰিলিজন দে উইল থিংক অল আৰ ওৱান সকলো এক আৰু সেইকাৰণে মূল্যবোধ শিক্ষা দিয়া অতিকৈ জৰুৰী টু একুৱাৰ দ্য নলেজ অফ গ্ৰেটনেছ অফ ইণ্ডিয়ান কালচাৰ এণ্ড ছিগনিফিকেন্স অফ আৱাৰ নেশ্যনেল গ'লছ
আমাৰ ভাৰতীয় সংস্কৃতি আৰু আমাৰ ভাৰতীয় সংস্কৃতিৰ লগত তাত জড়িত হৈ থকা যিখিনি উদ্দেশ্য, এই সকলো জ্ঞান আহৰণ কৰাত মূল্যবোধ শিক্ষাই সহায় কৰে। আৰু সেইবাবে মূল্যবোধ শিক্ষাৰ এটা উদ্দেশ্য হৈছে টু একুৱায়াৰ দ্য নলেজ অফ গ্ৰেটনেছ অফ ইণ্ডিয়ান কালচাৰ এণ্ড ছিগনিফিকেন্স অফ আৱাৰ নেশ্যনেল গুডছ। আনটি অবজেক্টিভ, আনটি উদ্দেশ্য হ'ল টু মেক পিপলছ আণ্ডাৰষ্টেণ্ড দ্য ৰেলিভেন্স অফ ভেলিউজ এডভোকেটেড বাই দ্য গ্ৰেট লিডাৰ্ছ অফ দ্য ৱৰ্ল্ড। মূল্যবোধ শিক্ষাই অকল জীৱনত মূল্যবোধ আনাই নিশিকায়, কিন্তু আমাৰ মহান ব্যক্তিসকল যিসকলে আমাৰ সমাজত বহুতো কাম কৰি জীৱনৰ জীৱনধাৰাত মূল্যবোধ আগবঢ়াই আহিছে, এই যে টু স্পিক দ্য ট্ৰুথ, এই মূল্য, আমি যে সদায় সঁচা কথা ক'ব লাগে, চে' ন' টু ভাইলেঞ্চ, মাৰ পিট যুদ্ধ বিগ্ৰহত আমি কেতিয়াও আগবাঢ়ি যাওঁ, এই সকলোবোৰ আমি ক'ৰ পৰা শিকিছোঁ? উই লাৰ্ণ ইট ফ্ৰম দ্য গ্ৰেট পাৰ্চন অফ আৱাৰ ইণ্ডিয়া, মহাত্মা গান্ধী। এই ধৰণৰ বহুত ডাঙৰ ডাঙৰ ব্যক্তিয়ে আমাক সৰু সৰু হ'লেও আমাৰ জীৱনত যাতে আমি আগবাঢ়ি যাব পাৰোঁ তেনেকুৱা ধৰণৰ মূল্যবোধ আমাক দি আহিছে। আৰু এই কাৰণে এই মূল্যবোধসকলৰ মূল্যবোধৰ বিষয়ে যাতে প্ৰতিজন শিশুৱে অৱগত হওক, সৰুৰ পৰা ডাঙৰলৈকে এই মূল্যবোধ শিক্ষাই পাঠ্যক্ৰমৰ দ্বাৰা এই দ্য গ্ৰেট লিডাৰ্ছ, এই গ্ৰেট লিডাৰ্ছ অফ দ্য ৱৰ্ল্ড, পৃথিৱীৰ সকলো ডাঙৰ ব্যক্তিৰ দ্বাৰা যি মূল্যবোধ আগবঢ়াই আহিছে তেওঁলোকে নিজৰ জীৱনৰ ফ্ৰম দিয়াৰ অ'ন লাইফ এক্সপিৰিয়েঞ্চ, এই সকলোবোৰ অৱগত কৰিব লাগে থ্ৰু ভেলু এডুকেশ্যন কেৰিকুলাম। আৰু এই পাঠ্যক্ৰমৰ দ্বাৰাহে আমি এজন শিশুক বা এজন ওৱান লাৰ্ণাৰ, উই কেন গিভ ইট টু ওৱান লাৰ্ণাৰ যোনে এই আগ্ৰহী তেওঁলোকে মূল্যবোধ শিকাৰ বাবে। টু ডেভেলপ দ্য স্পিৰিট অফ নেশ্যনেল আইডেণ্টিটি এণ্ড পেট্ৰিয়টিজম ইন চিলড্ৰেন, আমি আমাৰ দেশক ভাল পোৱা, স্পিৰিট অফ নেশ্যনেল আইডেণ্টিটি, আমি ইণ্ডিয়ান, নেশ্যনেল আইডেণ্টিটি মিন মই যদি ইণ্ডিয়ান, আই এম ইণ্ডিয়ান, মই অসমৰ মানুহ, মই আই প্ৰাউড টু বি এন পিপল অফ আছাম, এই যিটো প্ৰাউড, এই যিটো ফিলিং অফ লাভ টুৱাৰ্ডছ কাণ্ট্ৰি, এইটো এটা মূল্যবোধ। আৰু এই ধৰণৰ মূল্যবোধ আমি প্ৰপাৰলি উই গেট ইট ফ্ৰম ভেলু এডুকেশ্যন, মূল্যবোধ শিক্ষাৰ দ্বাৰাহে পাম। আৰু এই মূল্যবোধ শিক্ষাৰ দ্বাৰা আমি কেনেকৈ পাম? আমাৰ পাঠ্যক্ৰমৰ দ্বাৰা। আৰু সেইকাৰণে আজি উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ, আজি আমি মূল্যবোধ শিক্ষা আমাৰ বি এ এডুকেশ্যন, আমি শিক্ষা বিভাগৰ বি এ এডুকেশ্যনৰ প্ৰথম ষাণ্মাসিকত আমি ইন দ্য হায়াৰ, দিছ ইজ এ পাৰ্ট অফ হায়াৰ এডুকেশ্যন, আজি আমি ভেলু এডুকেশ্যন পঢ়ি আহিছোঁ, আমি জানি আহিছোঁ, আমি এই পাঠ্যক্ৰমত এটা পাঠ হিচাপে ৰখা হৈছে যাতে সকলোৱে মূল্যবোধ শিক্ষাৰ বিষয়ে জানিব পাৰে বা তেওঁলোকে নিজৰ জীৱনত মূল্যবোধৰ বিষয়ে বা মূল্যবোধৰ ধাৰণা তেওঁলোকে আনিব পাৰে। এতিয়া ইমান পৰে আমি মূল্যবোধৰ উদ্দেশ্যসমূহৰ বিষয়ে জানি আহিলোঁ, এতিয়া আমি মূল্যবোধ শিক্ষাৰ কিয়নো প্ৰয়োজন আমাৰ জীৱনত বা কিয় দৰকাৰী, কিয় জৰুৰী, তাৰ বিষয়ে আমি সংক্ষেপত কওঁ আহক। ফাৰ্ষ্টলি, টু ডেভেলপ পজিটিভ ছ'চিয়েল এটিটিউড, সকাৰাত্মক সামাজিক দৃষ্টিভংগী গঠন কৰা, তাৰমানে আমি সমাজৰ সকলো বস্তুতে যাতে এটা সকাৰাত্মক মানে পজিটিভ এটিটিউড লৈ আমি সমাজখনক চাব পাৰোঁ। আমি যাতে ক'তো সমাজত ক'তো বেয়া গুণ বা বেয়া বস্তু আমি যাতে সমাজত নিদিওঁ বা সমাজৰ পৰা আহৰণ নকৰোঁ, আমি সমাজৰ সকলো দিশতে যাতে সকাৰাত্মক, আ পজিটিভ এটিটিউড, আমি সেই দৃষ্টিভংগীৰে যাতে সমাজখনক চাব পাৰোঁ। আৰু সেই কথা, সেই বস্তু, সেই পজিটিভ এটিটিউড ডেভেলপ কৰাত আমাক সহায় কৰে ভেলু এডুকেশ্যন। ছেকেণ্ড ইজ টু ডেভেলপ দ্য মৰেল কোৱালিটিজ, আমাৰ জীৱনত নৈতিকতাৰ গুণ আনিবৰ বাবে ভেলু এডুকেশ্যন বা আমাৰ মূল্যবোধ শিক্ষাই আমাক সহায় কৰে যে প্ৰতিজন ব্যক্তিৰ জীৱনত মূল্যবোধ বা নৈতিকতাৰ বোধ, নৈতিকতাৰ গুণসমূহ যাতে আমি নিজৰ জীৱনত আনিব পাৰোঁ। কাউণ্টাৰ্ছ মেটেৰিয়েলিষ্টিক এটিটিউডছ, ৰাষ্ট্ৰীয় বস্তুনিষ্ঠ দৃষ্টিভংগী,
counters materialistic attitudes. E adhunik jugot ami hodai ki hoy je ami toka poisa ha sampatti mati bari e hokolubor bostur kothai chinta kori thaka jay jate tar he sorup tu he horo manohikota to narahi tar uporot ই মেটেৰিয়েলিষ্টিক এটিটিউড এই বস্তুৰ বিষয়ে আমি নাভাবি মানুহৰ জীৱনধাৰা যাতে ভালকৈ আমি চলি যাব পাৰোঁ সুস্থভাৱে চলি যাব পাৰোঁ কোনো ধৰণৰ যুদ্ধ বিগ্ৰহ নহয় এই সকলোৰ পৰা যাতে আমি মেটেৰিয়েলিষ্টিক বস্তুৰ পৰা আঁতৰি থাকিব পাৰোঁ বা তাৰ লোভ লোভৰ যিটো গ্ৰীড দ্য গ্ৰীড ফৰ দ্য মেটেৰিয়েলিষ্টিক থিং এই সকলোৰ পৰা যাতে আঁতৰি থাকিব পাৰোঁ সেইবাবে মূল্যবোধ শিক্ষা জৰুৰী নেক্সট হিউমেনাইজিং এফেক্ট হ'ল কি যে মানুহে মানুহৰ বাবে যাতে চিন্তা কৰি আহে আজিৰ যুগত আমি দেখিছোঁ যে কোনো নিজৰ বাহিৰে বেলেগৰ কথা কেতিয়াও চিন্তা নকৰে সদায় দ্য পাৰ্চন অলৱেজ থিংক এবাউট দেমছেল্ফ ফাৰ্ষ্ট আগৰ দিনত কি আছিলে যে পিপল থিংক ফৰ আদাৰ ফাৰ্ষ্ট বেলেগে বেলেগৰ ভোক লাগিলে আগে বেলেগক খুৱাই ল'ব তাৰপিছত নিজে খাব দেট ৱাজ দ্য ফিলচফি অফ লাইফ ইন দি প্ৰি হিষ্টৰিক এজ মানুহৰ যেতিয়া আমি ক'ব পাৰোঁ যেতিয়া সন্যাসী জীৱন মানুহে এটা সময়ত যেতিয়া জীৱন যাপন কৰিছিলে কোনো ধৰণৰ টকা পইচা ধন তেওঁলোকৰ জীৱনত মূল্য নাছিলে তেতিয়া মানুহৰ জীৱনটো কি আছিলে যে মই সুখী আনকো মই সুখী হিচাপে চাব পাৰোঁ কিন্তু এতিয়া বৰ্তমান যুগত ইন দ্য 21st century দ্য হিউমেনাইজিং ইফেক্ট ইজ ডিক্ৰিজিং ডে বাই ডে মানুহে মানুহৰ বাবে চিন্তা কৰাৰ দিনসমূহ নোহোৱা হ'ল আৰু এই মূল্যবোধ শিক্ষাৰ দ্বাৰা আমি এজন ব্যক্তিক সবলভাৱে চিন্তা কৰাৰ ধাৰণা দিব পাৰোঁ যাতে তেওঁ নিজৰ বাহিৰেও আনৰ কথাও চিন্তা কৰিব পাৰে সকলো মানুহ যে সমান এই কথা তেওঁলোকে চিন্তা কৰি যাব পাৰে হাউ উই কেন ইনকালকেট আমি কি ধৰণে দিব পাৰোঁ থ্ৰু দ্য ভেলু এডুকেশ্যন ইন দ্য কেৰিকুলাম প্ৰত্যেকটো স্তৰৰ শিক্ষাৰ পাঠ্যক্ৰমৰ দ্বাৰা আমি এই মূল্যবোধ শিক্ষা সকলো এই প্ৰয়োজনীয়তাসমূহ আছে যি ধৰণে আমি মূল্যবোধ শিক্ষা দিব পাৰোঁ নেক্সট ইজ টু ডেভেলপ কোঅপাৰেশ্যন এণ্ড ফেলো ফিলিংছ মানে ইজনে সিজনৰ মাজত সহযোগিতা আৰু ভাতৃত্ববোধ এই সকলো ধাৰণা যাতে তেওঁলোকে জানিব পাৰে এজন শিশুৱে জানিব পাৰে বা এজন ব্যক্তিয়ে জানিব পাৰে সেই তাৰ বাবে আমি মূল্যবোধ শিক্ষা জৰুৰী বুলি ক'ব পাৰোঁ মূল্যবোধ শিক্ষাৰ দ্বাৰাহে মানুহে এজন ব্যক্তিয়ে সহযোগিতা আৰু ভাতৃত্ববোধৰ যিটো প্ৰসাৰ সেই প্ৰসাৰ হয় থ্ৰু ভেলু এডুকেশ্যন নেক্সট ডেভেলপমেণ্ট অফ ডেম'ক্ৰেটিক কোৱালিটিজ গণতান্ত্ৰিক গুণসমূহ যাতে ডেভেলপ হ'ব পাৰে ভেলু এডুকেশ্যন হেল্পছ ইন দিচ ডেভেলপমেণ্ট মূল্যবোধ শিক্ষাই এই গণতান্ত্ৰিক গুণসমূহৰ ডেভেলপ কৰাত এজন ব্যক্তিক সহায় কৰে এতিয়া আমি ইমান পৰে মূল্যবোধ শিক্ষানো কি মূল্যবোধ শিক্ষা উদ্দেশ্যসমূহ কি বা মূল্যবোধ শিক্ষাৰ কিয়নো প্ৰয়োজন তাৰ বিষয়ে আমি জানি আহিলোঁ কিন্তু মূল্যবোধ আচলতে কিমান প্ৰকাৰ মূল্যবোধ যে আমি কৈ আছোঁ মূল্যবোধত কিছুমান প্ৰকাৰ আছে এই প্ৰকাৰসমূহনো কি কি তাৰ বিষয়ে অকণ জানো আহক নাও দিছ ইজ উই আৰ গোয়িং টু নো এবাউট দ্য টাইপছ অফ ভেলিউজ আৰু সেই ভেলিউজ সেই মূল্যবোধ কেই প্ৰকাৰ দৰাচলতে মূল্যবোধ চাৰি প্ৰকাৰত আমি ভাগ কৰিব পাৰোঁ প্ৰথমেই হ'ল এস্থেটিক ভেলিউজ এস্থেটিক ভেলিউজ মানে সৌন্দৰ্যবোধৰ মূল্যবোধ মানে টু চি দ্য ৱৰ্ল্ড উইথ বিউটি এস্থেটিক ভেলু সকলোতে আমি সৌন্দৰ্য দেখা পাওঁ ফৰ এক্সাম্পল আৰ্ট ডান্স মিউজিক ছিংগিং এভ্ৰিথিং এই সকলোবোৰ সংগীত কলা ভাস্কৰ্য নৃত্য এই সকলোতে আমি বিউটি উই চি বিউটি ইন দেম এণ্ড ডেট ইজ নাথিং বাট দ্য এস্থেটিক ভেলু আমি যে কোনোবাই নাচিলে ভাল দেখোঁ কোনোবাই গালে ভাল গোৱা যেন কওঁ কিয় কওঁ যে ভাল লাগিছে বা এইটো ভাল লগা নাই এই ইজ এ চেন্স অফ গুড এণ্ড বেড আমি যে উই কেন ডিটাৰমাইন উইচ ওৱান ইজ গুড উইচ ওৱান ইজ বেড এণ্ড হাউ উই কেন ডিটাৰমাইন গুড বাই ইটছ বিউটি তেওঁৰ সৌন্দৰ্যটোৰ সৌন্দৰ্য প্ৰতিটো বস্তুৰ সৌন্দৰ্যত আমি
kobo paru je etu bhal etu beya, and that is nothing but the aesthetic value. Sondorjo budhor mulyo ba mulyobodh etu e hol prothom prokar mulyobodh. Antu hol spiritual values, aadhyatmik mulyobodh. E aadhyatmik mulyobodh hol, it is concerned with the divine and soul, bhagobanor logot, atmar logot zorito hoi thoka jikhini kotha. We should not আমি অকল এটো ভাবিব নালাগে যে আমাৰ মানুহৰ জীৱনত অকল থাকা খোৱা মানুহৰ লগত ভাল আচৰণ কৰা ভাল ব্যৱহাৰ কৰা সেইখিনিতে আমাৰ জীৱন সমাপ্ত. But there is something more than that. That is the divine soul, spiritual values, ভগৱান মানুহ. Why people think of God? Why people fear God? আজি ভগৱান আছে কাৰণে, if there is God, there is evil, everything. আৰু সেইকাৰণে we should know that there is spiritual values. Adhyatmik mulyabod bulao bostu je ase, hei bostu tu ami korpra gompalo through the types of values, and that is related to divine, bhagoban aru atmar logot jorito hoi thoka gun homu ba mulyabod homu hol adhyatmik mulyabod. Next, moral values relating to ethics, noitikota budhor mulyabod. Noitikota mulyabod hol jikhini ami jibonot amar noitik gun, noitik mulyabodhor logot jikhini jorito hoi ase, that is the moral value. Aru lastly, the fourth type of value is the social value, hamajik mulyabod. Hamajik mulyabod sadharon bhabe ami kobo gole je what we give to the society and its well being, samajor agborhai nibo ba samajok gordi tulibole ba ekhon samajok prokritote bhal samaj hisabe gorhi tulibole ami jikhini orihona jugao সমাজত, that is the social values of life, and these are the basically four types of value. এই চাৰিটা values বুলি আমি ক'ব পাৰোঁ, that is aesthetic values, spiritual values, moral values and social values. এতিয়া ইমান সময় আমি কৈ আহিলোঁ যে মূল্যবোধ কি, মূল্যবোধ শিক্ষানো কি, মূল্যবোধ শিক্ষাৰ কিয় প্ৰয়োজন, আমি মূল্যবোধ শিক্ষা সদায় এজন শিশুক দিব লাগে, পাঠ্যক্ৰমৰ দ্বাৰা দিব লাগে, যে পাঠ্যক্ৰমৰ প্ৰতিটো স্তৰত, প্ৰাইমেৰী, হাই ছেকেণ্ডেৰী, হায়াৰ প্ৰতিটো স্তৰত আমি মূল্যবোধ শিক্ষা দিব লাগে. কিন্তু এই মূল্যবোধ শিক্ষা আমি দিম কি ধৰণে? আমি পাঠ্যক্ৰমত, ইয়াতে আমি পাঠ্যক্ৰমত অকল লিখি পঢ়াই আমি মূল্যবোধ শিক্ষা দিব নোৱাৰোঁ. উই শ্বুড গিভ চাম কাইণ্ড অফ এক্টিভিটিজ, কিছুমান আমি কাৰ্য বা কিছুমান কাম হাতত ল'ব লাগিব যাৰ দ্বাৰা উই কেন ডেভেলপ ভেলিউজ ইন দ্য লাইফ অফ এ পাৰ্চন. আৰু এই ভেলিউসমূহ কি ধৰণে আমি মানুহৰ জীৱনত আনিব পাৰিম, থ্ৰু চাম এক্টিভিটিজ, কিছুমান কাম, কিছুমান কাৰ্য হাতত লৈ আমি এই মূল্যবোধ শিক্ষা মানুহক দিব পাৰিম, বা এই মূল্যবোধ শিক্ষা থ্ৰু কেৰিকুলাম, পাঠ্যক্ৰমৰ দ্বাৰাই দিম, কিন্তু কি ধৰণে কিছুমান কৰ্ম আছে. সেই কৰ্মসমূহ হ'ল কমিউনিটি প্ৰেয়াৰ ইন দ্য এডুকেশ্যনেল ইনষ্টিটিউশ্যন. সকলো শিক্ষা অনুষ্ঠানত এটা প্ৰেয়াৰ হ'ব লাগে, কমিউনিটি প্ৰেয়াৰ হ'ব লাগে, যাতে সকলোৱে একেলগে প্ৰাৰ্থনা কৰিব পাৰে. একেলগে প্ৰাৰ্থনা কৰাত দে উইল হেভ দি ডেভেলপমেণ্ট অফ স্পিৰিচুৱেল ভেলিউজ. আৰু সেইকাৰণে কৈছে যে এই ভেলিউজ ডেভেলপ কৰিবৰ কাৰণে কিছুমান কাৰ্যকলাপ হাতত ল'ব লাগিব, বিশেষকৈ শিক্ষা অনুষ্ঠানসমূহে. আৰু এই প্ৰথমেই হ'ল টু অৰ্গেনাইজ দ্য কমিউনিটি প্ৰেয়াৰ ইন দি এডুকেশ্যনেল ইনষ্টিটিউশ্যন. কমিউনিটি পাৰফৰ্মেঞ্চ ইন স্কুল ছিটুৱেশ্যন, সকলো অনুষ্ঠানত যাতে কিছুমান এষ্টেটিক ভেলিউজ আমাৰ ডেভেলপ কৰিবৰ কাৰণে কিছুমান প্ৰগ্ৰেম অৰ্গেনাইজ কৰিব লাগে, নাচ গান, ছবি অঁকা প্ৰতিযোগিতা, কুইজ, এভৰিথিং, যাতে তেতিয়া কি হয় সমাজৰ মানুহখিনি আমাৰ অনুষ্ঠান, শিক্ষা অনুষ্ঠানৰ লগত জড়িত হৈ থাকিব, আৰু তাৰ অনুযায়ী কি হ'ব যে দ্য পিপল উইল ডেভেলপ চাম কাইণ্ড অফ ভেলিউজ, ইফ চেন্স অফ ফিলিং, চেন্স অফ বিলংগিংনেছ, এই ধৰণৰ ভেলিউ কিছুমান তেওঁলোকে নিজৰ মাজত আনিব পাৰিব. চ' কমিউনিটি পাৰফৰ্মেঞ্চ ইন স্কুল ইজ ভেৰি মাছ নেচেচেৰী. কমিউনিটি পাৰফৰ্মেঞ্চ স্কুলত হ'বই লাগে, যাতে সকলোবিলাকে চেন্স অফ ফিলিং, নিজৰ নিজৰ ভাতৃত্ববোধ, চেন্স অফ ফিলিং, নিজৰ বুলি ভবাৰ যিটো ভাৱ তেওঁলোকৰ মনলৈ যাতে আহিব পাৰে. ছ'চিয়েল ছাৰ্ভিচ প্ৰগ্ৰেমছ ইন ফেয়াৰ্ছ এণ্ড ফেষ্টিভেলছ, এতিয়া ধৰক
উচৰ চুবুৰীয়াৰ মাজত আমাৰ ওচৰৰ জেগাত ক'ৰবাত আমাৰ মেলা হ'ল কিবা ফেষ্টিভেলছ লাইক ইউ কেন টেক দ্য এক্সাম্পল লাইক চাম কাইণ্ড অফ পূজা চাম কাইণ্ড অফ ফাংচনছ এই কিছুমান সৰু সুৰা যিবোৰ ফাংচন হয় ফেষ্টিভেল হয় তাতে যাতে আমি নিস্বাৰ্থভাৱে কাম কৰি সমাজখনক নিজৰ ফালৰ পৰা কিবা অৰিহণা যোগাব পাৰোঁ সেইকাৰণে কৈছে যে দেয়াৰ শ্বুড বি ছ'চিয়েল ছাৰ্ভিচ প্ৰগ্ৰেম আৰু এই ছ'চিয়েল ছাৰ্ভিচ আমি যেতিয়া কৰিম নিজৰভাৱে নিস্বাৰ্থভাৱে আমি নিজৰ একো লাভ গুণ নাভাবাকে যদি আমি সমাজত সহায় কৰিবলৈ যাওঁ দেন উই কেন ডেভেলপ আ চেন্স অফ ফিলিং দেট উই ফিলিং যিটো কয় আমাৰ যিটো ফিলিং উই ফিলিং যিটো হয় সেই ফিলিংটো ডেভেলপ হ'ব এণ্ড দেট ইজ নাথিং বাট ডেভেলপমেণ্ট অফ ভেলিউজ আমাৰ মূল্যবোধৰ ডেভেলপমেণ্ট হ'ব নেক্সট ফাৰ্ষ্ট এইড প্ৰগ্ৰেমছ আকস্মিকভাৱে দুৰ্ঘটনা হ'লে যাতে কেনেকৈ আমি সহায় কৰিব পাৰোঁ এজন মানুহে আনজন মানুহক কিধৰণে সহায় কৰিব পাৰোঁ তেনেকুৱা কিছুমান প্ৰগ্ৰেমছ স্কুলছত শিক্ষা অনুষ্ঠানে অনুষ্ঠিত কৰিব লাগে যাতে এই যিটো দ্য বণ্ডিং বিটুইন ওৱান এণ্ড দ্য এনাডাৰ কেন ক্ৰিয়েট আৰু এই হাউ উই কেন ক্ৰিয়েট থ্ৰু ফাৰ্ষ্ট এইড প্ৰগ্ৰেমছ এই ধৰণৰ কিছুমান অনুষ্ঠান অনুষ্ঠিত কৰিব লাগে দেন চেলিব্ৰেশ্যন অফ নেশ্যনেল ফেষ্টিভেলছ নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল ডে কিছুমান নেশ্যনেল ফেষ্টিভেল বা ইণ্টাৰনেশ্যনেল ডেজ যিখিনি সমাজত সকলো মানুহকে উপকৃত কৰিব পাৰে তেনেকুৱা ধৰণৰ কিছুমান প্ৰগ্ৰেম স্কুলে অৰ্গেনাইজ কৰিব লাগে অৰ্গেনাইজিং এণ্ড প্ৰেক্টিচিং ডিফাৰেণ্ট প্লেচ খেলা ধূলা এথলেটিক এক্টিভিটিছ য'ত নিজৰ প্ৰতিটো শিশুৱে নিজৰ দিশত যাতে তেওঁলোকৰ কোন দিশত আগবাঢ়ি যাব পাৰে তেনেকুৱা কিছুমান দিশ লৈ পেলাই যাতে খেলা ধূলাত তেওঁলোকে আগবাঢ়ি যাব পাৰে এই সকলোবোৰ মূল্যবোধ শিক্ষাৰ পাঠ্যক্ৰমৰ দ্বাৰাহে কৰিব পাৰি নেক্সট অৰ্গেনাইজিং টকছ ডিবেটছ আমি সমাজৰ ডাঙৰ বিশিষ্ট ব্যক্তিসকল স্কুললৈ নিমন্ত্ৰণ কৰি আনি তেওঁলোকৰ দ্বাৰা কিছুমান উই শ্বুড অৰ্গেনাইজ চাম টকছ যাতে তেওঁলোকে তেওঁলোকৰ নিজৰ জীৱনৰ অভিজ্ঞতাৰ পৰা কিছুমান মূল্যবোধৰ ধাৰণা সৰু সৰু শিশুক বা আন সকলো লোকক সমাজৰ দিব পাৰে চ' ইট ইজ দ্য ৰেছপনচিবিলিটি এইটো স্কুলৰ এটা প্ৰধান কাৰ্য যে দে শ্বুড অৰ্গেনাইজ টকছ ডিবেটছ ইন দ্য স্কুল কেম্পাছ দেন ক্লাছৰুম লাৰ্ণিং এক্টিভিটিজ লাইক নেৰেটিং বায়'গ্ৰাফিজ ষ্টৰিজ আৰ্টিকলছ এটচেট্ৰা প্ৰধানকৈ এখন স্কুলত তেওঁলোকৰ শ্ৰেণীকোঠাত যেতিয়া শিক্ষকে পঢ়াবলৈ আহে শিক্ষকে সদায় আনৰ জীৱনৰ এক্সাম্পল উদাহৰণ কিছুমান দি তেওঁ ডাঙৰ ডাঙৰ ব্যক্তিসকলৰ বায়'গ্ৰাফিজ ষ্টৰিজ কিছুমান আৰ্টিকলছ যি য'ত মূল্যবোধৰ ধাৰণা কিছুমান পোৱা যায় সেই সকলোবোৰ শিশুক শ্ৰেণীকোঠাত দিব লাগে আৰু তাৰ দ্বাৰা আমি ভাবোঁ এই সকলোবোৰ এক্টিভিটিজ ইফ উই কেন ডেভেলপ দিছ এক্টিভিটিজ ইন স্কুল প্ৰত্যেকজন শিশুৰ মাজত মূল্যবোধৰ ধাৰণা গঢ় দি উঠিব আৰু এই মূল্যবোধে প্ৰকৃততে এজন শিশু মানুহৰূপে পৰিগণিত কৰিব পাৰি এইখিনিয়ে হ'ল মূল্যবোধ শিক্ষাৰ মূল ধাৰণা আৰু এই অধ্যায়টোত আমি আকৌ এবাৰ ক'বলৈ বিচাৰিছোঁ যে এই অধ্যায়টোত আমি মূলতে কি জানিলোঁ যে মূল্যবোধনো কি মূল্যবোধ শিক্ষানো কি মূল্যবোধৰ প্ৰয়োজনীয়তানো কি আৰু মূল্যবোধ কি ধৰণে মানুহৰ জীৱনত আনিব পাৰি থ্ৰু দি কেৰিকুলাম পাঠ্যক্ৰমৰ দ্বাৰা নিৰ্ধাৰিত পাঠ্যক্ৰমৰ দ্বাৰা মূল্যবোধনো কেনেকৈ আনিব পাৰি তাৰ বিষয়ে এই গোটেইখিনি আমি এই অধ্যায়টোত জানিব পাৰি আৰু পৰৱৰ্তী পৰ্যায়ত আমি মূল্যবোধৰ বিভাগসমূহ বা মূল্যবোধৰ ভাগসমূহ আৰু তাৰ কি ধৰণে মূল্যবোধ শিক্ষা আমি স্কুলীয়া শিক্ষাৰ লগত পাঠ্যক্ৰমৰ লগত অন্তৰ্ভুক্ত কৰি মূল্যবোধ শিক্ষা দিব পাৰিম তাৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ